everyone, apnaluk hokoluke mor aniti video le swagatam janaisu. Aru aji hoise eta bishesh din aru aji hoise mor upoja din ba aru mor en dhoronei hoy 4 din aga pisake tai mutke 4 bosor 4 din dangor aru gotike aji hoise mor birthday 24 december aru he bhabilu din tur arambhoni akoman positive vibes eta hoite koru bosor tur karone akoman hewaloi jao nam ghorole ahisu আৰু ঘৰতো মাক সেৱা কৰি থৈ আহিছো আৰু দেউতা নাছিলে বাৰু এতিয়া গৈ মেলি যেতিয়া লগ পাম তেতিয়া দেউতাকো সেৱা কৰিম গতিকে এইখিনিয়ে সকলোৰে আশীৰ্বাদ কৰিব যাতে জীৱনটো ভালদৰে এনে ধৰণে চলি থাকিব পাৰো ভালদৰে থাকিব পাৰো সেইখিনিয়ে আৰু জি সকলে সুভাকিকবোৰ দি আছে তেওঁলোকক বহুত বহুত ধন্যবাদ গতিকে বলক আজি ভিডিওটো আমি এনে ধৰণে আগবাঢ়িছো আগলৈকে কি কি হৈ থাকে গুটেখিনি দেখুৱাই গৈ থাকিম আৰু আশা কৰিছো আপোনালোকে চাই ভাল পাব যেতিয়া মই সেইদিনা কৈছিলোঁ যে আমাৰ জীৱনৰ কিছুমান বিশেষ বিশেষ দিন মই আপোনালোকৰ লগত শেয়াৰ কৰিব বিচাৰিছো যাতে মেমৰি হিচাপেও থাকি যাব আৰু লগতে আপোনালোকৰ লগত শেয়াৰ কৰিম আশা কৰিছো আপোনালোকে চাই ভাল পাব গাড়ীৰ শব্দবোৰ আহি আছে নাজানো আপোনালোকে শুনিছে নাই গৰিকে বলক এতিয়া আমি ভিডিওটো এনে ধৰণে আৰম্ভ কৰো Happy birthday to me. আসলতে এই কেকটো মই পোয়া এনে বনালো সাহর লগত কোনবা আহিলে দিবলে আর এতিয়া মই তাকে কাটি আছো যেহেতু সকলোকে সাহু দিব লাগিব আর লগত ময়ও খাই লব এতিয়া আছা যেহেতু পোয়া পৰা একো এটা খোৱা নাই মাহতে অলরেডি খালে গতিকে এতিয়া মই সাখিনি খাই লও আর তার পিছত বাকি সকলক দিব লাগিব মিস্ত্রিও কাম কৰি আছে তেওঁলোককো এ বনুয়া কেকৰে দিম আর আর বাইয়ে বাৰু বনাই আনিব এটা ভালকে হেতু অকমান দেরিকে কাটিম পিছত গতিকে এতিয়া মই সাখিনি খাই লও আৰু এইফালে কৰি থকা হৈছে অকণমান ৰন্ধা মেলা বেলেগ নাই কোনো ঘৰৰে মানুহ খুৰীহঁতক অকণমান মাতিছে মায়ে বহুত দিন একেলগে ভাত খোৱা হোৱা নাই ঘৰত সেইকাৰণে মাতিছে আৰু আজিকালি অকণমান লাজো লাগে বাৰ্থডে বুলি ক'বলৈ গতিকে এনেই আৰু সকলোৱে লগ হ'ম একেলগে সেয়াই আৰু বাহঁত আহিব আৰু এতিয়া তাকে মাহঁতে অকণমান লাগি আছে ৰন্ধা বঢ়াত Thank you. I will tell you that I will tell you. Thank you. আৰু ইয়াৰ ঘৰত আগবঢ়োৱা হৈছে এখন শৰাই Thank you.
কেক কাটি মেলি উঠার পিছত এতিয়া সময় হৈছে খানা খোৱার, কারণ সময় দেরি হয়ে গেছে অলরেডি। আর আজি আমার মেনুখনত আছে গুড ইভিনিং এভরি ওয়ান। আর দিনটা খুব ধুনিয়াকে পার হয়ে গেল, সকলখিনি হয়ে গেল, আর সকলখিনি ভালে ভালে হয়ে গেল। আর সকলকে থ্যাংক ইউ। আর মোর এই বিশেষ দিনটুক স্মরণীয় করে তোলা প্রতিজনলৈ বহুত বহুত ধন্যবাদ। একেবারে ঘরখনের পৰা আরম্ভ করে আটাইলৈকে ঘর মা দেউতা বা সকলে মিলি আয়োজন করলে, সকলখিনি বাইরে ধুনিয়াকে কেক বনায় আনিলে, লগতে যিমানখিনি মানুহ আমি মাতিছিলো তেওঁলোক সকলো আহিছে, সকলে মিলি একেলগে এসাজ খালো হাঁহি ধেমালিৰ মাজেৰে। এইখিনিয়ে ভাল লাগিলে, দিনটো খুব ধুনীয়াকৈ পাৰ হৈ গ'ল। আৰু সকলোৱে ইমান ধুনীয়াকৈ শুভেচ্ছা বাণীবোৰ পঠিয়াইছে, হোৱাটছএপ হওক, ইনষ্টাগ্ৰাম হওক, ফেচবুক হওক, সকলোকে বহুত বহুত ধন্যবাদ মোৰ এই বিশেষ দিনটোক স্মৰণীয় কৰি তোলাৰ কাৰণে, আৰু বেছি বিশেষ কৰি তোলাৰ কাৰণে। নহ'লে যদি আপোনালোক নাথাকে, যদি নিজৰ মানুহখিনি নাথাকে, তেতিয়াতো এনেকুৱা এটা বিশেষ দিনো কেতিয়াও বিশেষ নহ'ব। গতিকে সেইখিনিয়ে, গতিকে সকলোকে বহুত বহুত ধন্যবাদ। আৰু বাৰ্থডে বুলি ক'লে অকল বাৰ্থডে দিনটোৱে এনেকুৱা এটা দিন থাকে যিটো আমাৰ কাৰণে আমাৰ দিন, বাৰ্থডে গাৰ্ল হওক বা বাৰ্থডে বয় হওক, সকলোৰে কাৰণে বিশেষ দিন হৈ পৰে। গতিকে মোৰো আজিৰ দিনটো মোৰ দিন আছিলে আৰু খুব ধুনীয়াকৈ পাৰ হৈ গ'ল। আৰু এতিয়া আৰু এবছৰৰ কাৰণে এই দিনটো নাপাওঁ, অকণমান দুখো লাগিছে, যিহেতু যেতিয়া বাৰ্থডেটো আহি থাকে তেতিয়া অকণমান অকণমান মনটো ভাল লাগি থাকে। এতিয়া আকৌ এবছৰ পিছতহে আহিব, যি হওক সময়টো গৈয়ে থাকিব, কাৰো কাৰণে ৰৈ নাথাকে। অকণমান অকণমান দুখো লাগিছে, অকণমান আৰু বুঢ়ী হ'লোঁ, বাৰু যি নহওক সেইখিনি হৈয়ে থাকিব। গতিকে এতিয়া মই আহিছোঁ, অকণমান চাহ বনাওঁ, চাহ খাওঁ, অকণমান ফ্ৰেছ ফ্ৰেছ লাগে নেকি চাহখিনি খালে। গতিকে সেয়াই, অকণমান ৰেষ্ট ল'লোঁ আৰু তাৰপিছত মই আপোনালোকক মোৰ আজি মোক মৰম হিচাপে দিয়া বিশেষ মানুহখিনিয়ে মোক মৰম হিচাপে কি কিনো গিফ্ট দিলে সেইখিনি অকণমান আপোনালোকক দেখুৱাম, আৰু তাৰপিছতে মই ভিডিঅ'টোৰ সামৰণি মাৰিম। গতিকে সেই এতিয়া চাহ বনাওঁ, চাহ খাওঁ। আৰু প্ৰায় দুবছৰমানৰ মূৰত আজি মই পুৱাৰ পৰা, বাৰ্থডে দিনা মানে মই পুৱাৰ পৰা ঘৰত আছোঁ। নহ'লে দুবছৰমান মানে মোৰ এনেকুৱা হয়, ৰাতি হোষ্টেলতে থাকিবলগীয়া হয় কামৰ কাৰণে, ক্লাছ থাকে নহ'লে অফিচ থাকে, তেনেধৰণে হোষ্টেলতে থাকোঁ, নেক্সট দিনা অফিচ কৰি। যোৱা বছৰ মই তেনেকুৱা কৰিছোঁ, নেক্সট দিনা ৰাতি হোষ্টেলত 12 বজাত কেক কাটিছোঁ, তাৰপিছত মৰ্ণিং অফিচ কৰিছোঁ আৰু ইভিনিং মই ঘৰত আহিছোঁ। আহি পাওঁতে পাওঁতে মানে আন্ধাৰে হৈ গৈছে, অকল মানে ৰাতিৰ সময়খিনিহে মই ঘৰত থাকিব পাইছোঁ। আৰু মই বাৰ্থডে দিনা ঘৰত থাকি বেছি ভাল পাওঁ, গতিকে এইবাৰ বহু বছৰৰ মূৰত এইটো হৈছে মোৰ, মানে মই ঘৰত আছোঁ দিনটো, গতিকে সেইটো এটা মোৰ ভাল লগা কথা। আৰু আগৰ দিনবোৰো কিন্তু ভাল লাগিছিলে, 12 বজাত সেই আহি নক কৰা, হোষ্টেলৰ যিখিনি আমাৰ হোষ্টেল মেট তেওঁলোকে আহি নক কৰে, ছাৰপ্ৰাইজ দিয়ে, সেইবোৰো খুব ধুনীয়া দিন আছিলে। যোৱাকালি ৰাতি মোৰ খুব মনত পৰিছে সেই সময়খিনি। সেয়াই আৰু, সময়ৰ লগত সকলো সলনি হৈ গৈ থাকিব, গতিকে উপায় নাই, হ'লেও সেইবোৰ স্মৃতি হৈ কিন্তু সদায় লগত ৰৈ যাব। আৰু এতিয়া মই চাহকাপ লৈ বহিছোঁ, ভাবিছোঁ আপোনালোকৰ লগত গিফ্টছবোৰ শ্বেয়াৰ কৰোঁ। আৰু এইখন কাৰ্ডখন বনাইছে মাইনাই বা ছোৱালীজনীয়ে, খুব স্পেচিয়েল হয় এইখন মোৰ কাৰণে, কাৰণ তাই বহুতখিনি কষ্ট কৰি নিজৰ ক্ৰিয়েটিভিটিৰে বনাইছে এইখন, মোৰ বাবে বহুত স্পেচিয়েল গিফ্ট হয়। আৰু তাৰপিছত মই দেখুৱাব বিচাৰিছোঁ বৰষাৰ গিফ্টটো, এইটো খুব ধুনীয়া কুৰ্তি এটা আপোনালোকক আগতেই দেখুৱাইছোঁ, মই এইটো খুব
ধুনীয়া কুৰ্তিটো আৰু লগত তাই এইটো এইটো বেছি স্পেচিয়েল মোৰ কুৰ্তিটোতকৈও বেছি স্পেচিয়েল কাৰণ তাইও নিজৰ হাতেৰে বনাই লৈ আহিছে যিহেতুকে খুব ধুনীয়াকৈ বনাইছে তাই খুব মৰম লগা গিফ্ট